guys, welcome back to my channel Voice of Saria. So aji apnalokok loi jam eta notun video loi. To ami goy asu lai asu e amor hero kitar logot mor baccha. Okay. Ami jam Naharbari Nepali gaon. To ami tat goy asu heri ki boli kam. Dewalir mane Dasai puja khabole. So apnaloke sai thakok ki ki die tat ami dekham baro malaruti aru ki ki die jano Nepali homajor mane খাইদ কি কি পায় আপোনালোকক দেখাই যাম সো আপোনালোকে ভিডিওটো চাই থাকক স্কিপ নকৰিব একদম একেবাৰে এন্ড লৈকে চাব আৰু লাইক কমেন্ট শেয়ার আৰু সাবস্ক্রাইব কৰি ঘণ্টালংটো বজাবলৈ নাপাহৰিব সো আহক বেছি দেৰি নকৰো ভিডিওটো আৰম্ভ কৰো সো আহক আপোনালোকে আহক একেলগে যাওঁ দিৱালী পূজা আৰু ঢেউচি সেউচি টসাই সসাই মালাৰুটি তিল চাটনি সব একেলগে খাওঁ মজা লাগিব মোৰ একদম ফেভৰেট হয় মালাৰুটি আৰু তিল চাটনি সো চাই থাকক ভিডিওটো গৈ আছো আমি লগতি চাই সাবস্ক্রাইবটো কিন্তু কৰিবলৈ নাপাহৰিব সো আহক ভিডিওটো চাই থাকক এন্ডলৈকে এয়া দলং সৰু এটা ধুনীয়া দলং নাহৰবাৰী দলং ইয়াৰ আৰু অলপ বেছি দূৰ নহয় আৰু পাবলৈ হ'ল এতিয়া পাম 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 লাগি আছে চ' অলমষ্ট পাইছোঁ আৰু আই অহা আমি এইয়া ফাইনেলি পাই গ'লোঁ ৰখাই মেলি এই ভাওজো লাগে তো মই য'ত গৈ য'ত গৈছোঁ সেই ঘৰৰ মালিকনী সো এয়া ধুনীয়াকৈ সজাই থৈছে ঘৰটো একদম চাফ চিকুণ নেপালী মানুহ এনেই বহুত ধুনীয়া চাফ চিকুণকৈ থয় চোতালবিলাকো ঘৰটো সদায় মানে মাটি ঘৰ হ'লেও খুব ধুনীয়াকৈ লিপি থয় এয়া ফ্লৰত ধুনীয়াকৈ কিবা ৰংগোলী চংগোলী কিবা কিবি বনাই থৈছে খুব মানে ৱেলকামিং এইটো হ'ল মালা ভাই টিকাত এইটো হেৰি কি বুলি কয় গেন্দা ফুলৰ মালা এইটো মেৰিগ'ল্ড মেৰিগ'ল্ডৰ মালাটো ভাইটি বা ককাইবিলাকক ভণ্টি বা বাইদেউবিলাকে পিন্ধায় সেইটো এইটো বহুত ভাল লগা এটা নিয়ম যে বছৰত এবাৰ ভাই ভনী বাইদেউ ভাইটি এইবিলাক চব মানে মিল খায় আৰু খুব ধুনীয়াকৈ মানে নিয়ম এটা কৰি পূজা চূজা কৰি নিয়ম চিয়মত মানে খুব ধুনীয়া এটা সম্পৰ্ক ৰিলেশ্যন যিটো ভাই ভনীৰ যিটো ৰিলেশ্যন সেইটো মানে খুব ষ্ট্ৰং কৰিবলৈ এইটো কৰা হয় এয়া আহি পাই অলপ হেৰি খাইছোঁ কি বুলি কয় ঠাণ্ডা অলপ খাইছোঁ ঠাণ্ডা বতৰত ঠাণ্ডাই খাইছোঁ আৰু পোৱালি বেলেগো খাইছে ঐ আমাৰ পোৱালিটো কি হ'ল জানো এইটো এইয়া এতিয়া বহিলোঁ আৰু খাবলৈ দেই এইটো হ'ল মালাৰুটি এইটো হ'ল খাচী মাংস অলপ পাছত তিল চাটনিটো দিব মালাৰুটি এইয়া তিল চাটনি এইটো হ'ল তিল চাটনি ঔটেঙা আৰু মটৰ আৰু তিলৰ লগত বনাই খুব ভাল লাগে পূৰা খাইছে মজা লাগিছে বোলে পোৱালিকেইটাৰ চয়ে আৰু খাই মজা লাগিছে টেষ্টি বোলে এই আকৌ বনাই আছে কিবাকিবি ভাজি চাজি কৰিছে আমাৰ ভাউজুৱে মানে ভাবিজীয়ে দাদা নাই দাজু নাই দাজু মানে নিজৰ বাইকৰ ঘৰত গ'ল চোন একদম দূৰত গ'ল অলপ আঁতৰত টিকা লগাবলৈ চ' তেখেত ঘৰত নাই চ' খাইছোঁ মজা লাগিছে খাওক খাওক আপোনালোকে খাওক